200 ফুট দৈৰ্ঘ্যৰ টু ষ্টেপৰ ৰোলিং ফাৰ্ম এখন বনাই আছে ডিমৌত, আৰু এইফালে মোৰ লগত আছে জিতুদা। জিতুদা, আপোনাক স্বাগতম জনাইছোঁ। মানে এই গোটেই পদ্ধতিটো মই আগতে ভিডিঅ' এটা কৰিছিলোঁ, তাত তেওঁ ফাৰ্মখন দেখাইছিলোঁ কেনেকৈ তেওঁ এই ৰোলিং চিষ্টেমটো বনাইছিলে, আৰু এতিয়া তেওঁ এখন ফাৰ্ম বনাই আছে ডিমৌত যিখন 200 ফুট দীঘল, ইয়াতে 10,000 ব্ৰইলাৰ সোমোৱাৰ কেপাচিটি এখন ফাৰ্ম। মানে কি হয়, চাং পদ্ধতিত, এইটো পদ্ধতিত চাঙত লগত কিন্তু ৰোলাৰ চিষ্টেমত যদি পৰে তেতিয়া মানে কি হয়, পোৱালি বেছি ধৰে। ইয়াতে ধৰক যদি অকল যদি এটা ষ্টেপত কৰিলে হয় তেতিয়াহ'লে পোৱালি যিমান ধৰিলে হয় এতিয়া ডাবল পোৱালি ধৰে, ইয়াৰ ওপৰতো ধৰিছে। চ' আজি এই ফাৰ্মখন বনাওঁতে কিমান খৰচ হৈছে, কেনেকৈ আৰম্ভ কৰিছে, কি পদ্ধতিত কৰিছে, কিমান ডিষ্টেঞ্চত দিছে, সেই বিষয়ে জানো। আহক, মোক এই গোটেই বস্তুখিনি জিতুদাই বুজাই দিব, কেনেকৈ কৰিছে, কি কৰিছে, লাইটিং চিষ্টেমটো কেনেকুৱা, ড্ৰিংকাৰ কেনেকুৱা লগাইছে, ফিডাৰ কেনেকুৱা, গোটেইখিনি বিষয়ে আমি জানো। আহক, বোলক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। এইখনত আমাৰ টোটেল কিমান কেপাচিটি হ'ব আপোনাৰ? এইখন আপোনাৰ 10,000 হ'ব। 10,000 কেপাচিটি, তেওঁলোকে কোম্পানী ব্ৰইলাৰ কৰিব? কোম্পানী ব্ৰইলাৰ। আৰু এইটো হ'ল চাং পদ্ধতি, চাং পদ্ধতিত এইটো ৰোলাৰ চিষ্টেম। ৰোলাৰ চিষ্টেমটো অকণমান দেখাই দিয়ক, ৰোলাৰটো প্ৰথম দেখাই লওঁ। বাকীখিনি ইয়াত যিখিনি ব্ৰইলাৰখিনি থাকিব সেইখিনি যিখিনি মল ওলাব সেইখিনি ইয়ালৈ আহিব, আৰু এইখিনি এইফালে ইয়াত আনলোড হ'ব। ইয়াত এখন ব্লেড থাকিব, এতিয়া ব্লেডখন লগোৱা হোৱা নাই, লগোৱা হোৱা নাই। এনেকৈ ঘূৰোৱাৰ লগে লগে ব্লেডখনে কাটি দিব, তলত তললৈ আহি যাব, আৰু এইখিনি তেওঁলোকে ৱেষ্ট হিচাপে বেলেগতো ইউজ কৰিব পাৰিব ধুনীয়াকৈ। আৰু তলৰটো এতিয়াতো দিয়া হোৱা নাই, তলৰটো দিব নেকি? এতিয়া দিয়া হ'ব, এতিয়া দিয়া নাই, এটা বা দুটা বেচ ওলোৱাৰ পিছত তলৰটোতো দিয়া। এতিয়া আমাক হাইটটোৰ কথা কওকচোন, ইয়াৰ পৰা কিমান হাইট দিছে, মাটিৰ পৰা কিমান হাইট হ'ব লাগে? মাটিৰ পৰা ইয়ালৈকে 16 ইঞ্চি আছে। মানে ইটাটো ধৰি কিনে? ইটাটো ধৰি কিনে। আৰু ইয়াৰ পৰা ইয়ালৈকে 3.5 ফুট আছে। 3.5 ফুট আৰু ওপৰত এইখিনি, ইয়াৰ ওপৰত এখন আহিব এনেকুৱাকৈ, এইখন আহিব ন, এনেকুৱা এখন আহিব, এইখন আহিব। এতিয়া ইয়াত যে কামিটো, এই কামিটো আপোনালোকে কিহৰ দিছে? এইটো বাঁহৰ দিয়া আছে, এইকেইটা বাঁহৰ হয়, ইয়াত 10mm বাৰ দিয়া আছে। 10mm বাৰ দিয়া আছে। আৰু এই ইয়াৰ এটা এটা হেৰিয়াৰ চাইজটো কিমান আছে? এইখন এইটো এইটো মানে এই এটা চিষ্টেমৰ ইয়াৰ মানে এটা এটা পাত্ৰ এটা ইয়াৰ পৰা তালৈকে আছে 70 ফুটকৈ আছে। এনেকুৱা এটা মানে 70 ফুটৰ বস্তু? এইটো 40 ফুট আছে ৰোলাৰটো, গোটেই চাংখন 70 ফুট, গোটেই চাংখন 70 ফুট, ইয়াৰ পৰা মিডুললৈকে, তাৰপৰা এই দুটা পাৰ্টত আছে, মানে চাংখন দুটা পাৰ্ট, ইয়াৰ পৰা মিডুললৈকে এটা পাৰ্ট, আকৌ সিটোৰ পৰা সিটো পাৰ্টলৈকে, মানে 40 ফুট 40 ফুট। এবাৰ এইটো এফালে আহিব আৰু সিটোৰ সিফালে সিফালে যাব। তাৰপিছত ইয়াতেতো যিহেতু 10,000 মুৰ্গীক পানী দিবলৈ হ'লেতো অৱস্থা বেয়া হ'ব, এতিয়াতো অটো ডিংকাৰ, এইটো এইটো কি চিষ্টেমত লগাইছে? এইটো কাপ ডিংকাৰ হয়, এইটো আপোনাৰ অট'মেটিকেই হ'ব, এইটো আপোনাৰ অটো ডিংকাৰ যিটো, তাতকৈ অলপ প্ৰচেছটো বেলেগ। কাপ ডিংকাৰ কেনেকৈ আহে এইটো দেখাই দিয়কচোন, কাপ ডিংকাৰ পানীটো কানেকশ্যনটো কৰা নাই নহয়, পানীটো ইয়াত জমা হৈ থাকিব, ইয়াত জমা হৈ থাকিব ন, চেম প্ৰচেছ তাতে জমা হৈ থাকিব, খোৱাৰ লগে লগে মানে লাহে লাহে ওলাই থাকিব। এই মিনাকেইটা দেখিছে যে কাপ ডিংকাৰ আৰু ইটো অটো ডিংকাৰৰ মাজত ডিফাৰেঞ্চটো, কষ্টিং কেনেকুৱা পৰে? কষ্টিংটো কাপ ডিংকাৰ আৰু প্ৰায় সমানে হয়, অলপ চলপ ডিফাৰেঞ্চ হয়, অলপ ডিফাৰেঞ্চ হয় ন। ব্ৰইলাৰ ফাৰ্মিং ক্ষেত্ৰত মেইন দেখিছোঁ পানী ভৰোৱাতে মূল সমস্যা, ত' এইটোত যদি আপুনি ফিডাৰ ড্ৰিংকাৰ দিবলৈ হয় আৰু মেনুৱেল ড্ৰিংকাৰ দিলে বহুত লাগিব, দিগদাৰ আছে। তাৰপিছত এতিয়া টোটেল এইটো লেংথটো হ'ল কিমান? 180 ফুট আৰু বহলটো, বহলটো 25, বহলটো 25 ফুট। আৰু এতিয়া আমি ইয়াত এতিয়া পাই গৈছোঁ, নহ'লেতো নৰ্মেলি কিমান সোমালেহেঁতেন যদি ইভাগে হ'লে? কিমান হ'ব? 4,000 সোমালেহেঁতেন। এতিয়া এইটো ডাবল হৈ যোৱাৰ কাৰণে 10,000 সোমাই যাব। আৰু তলত আৰু এটা কথা কওঁ, পকা কৰিছে যে, পকা কৰিলে আৰু কেঁচাৰ মাজত ডিফাৰেঞ্চটো কিবা? পকা কৰিলে চফা তফা কৰিবলৈ সুবিধা হয়, কিন্তু পকাটো প্ৰব্লেম হয়, ঠাণ্ডা দিনৰ কাৰণে অলপ অসুবিধা হয়, পানী চানী মাৰিলে ঠাণ্ডাটো বেছি হয়, ঠাণ্ডাটো পৰাপক্ষত পকাত মানে পানীটো ইউজ নকৰাই ভাল। এই আপোনাৰ এই ৰুলিং চিষ্টেমটো কৰি ল'ব পাৰিলে তলতো বেছি সুবিধা হয়। এতিয়া কষ্টিঙৰ কথালৈ আহোঁ, এই ৰুলিং চিষ্টেমটোত অকল কিমান পৰিছে ইয়াত? ৰুলিং চিষ্টেম যিটো আপুনি ৰুলিং চিষ্টেমটোৰ লগত সম্পূৰ্ণভাৱে জড়িত, মই সেইকাৰণে হৈছোঁ, ৰুলিং চিষ্টেমটোত কিমান পৰিছে? 160,000 পৰিছে, গোটেই ওপৰ পৰ্চন আৰু তলৰ কাৰণেও বেলেগকৈ পৰিব, মানে 25 লাখমান টকা হৈছে আৰু গোটেইখিনিত লগাই। আৰু যিটো পাৰ্ট আপোনাৰ পাৰ্টটো হ'ল এইটো মোৰ ৰুলাৰ, ৰুলাৰ ৰুলাৰটো কিমান পৰিছে এতিয়া? ৰুলাৰ 160,000 টকা, 160,000 পৰিছে। এইবিলাক তেওঁলোকে বেলেগকৈ বনাই বনোৱাই লৈছে, বেলেগ মিস্ত্ৰী মিস্ত্ৰী বনাইছে ৰুলাৰখিনি ফিটিং, এইটো চিষ্টেম বনোৱা সেইটো কওকচোন, কি কেনেকৈ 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 বনাইছে তেওঁলোকে? মানে হেৰিবিলাক চাংবিলাক, চাংবিলাক আইডিয়াটো ময়ে দিছিলোঁ, মানে এনেকৈ এনেকৈ বনাব লাগিব বুলি, খালি মিস্ত্ৰীজন বেলেগে কৰিছে। কেনেকৈ বনাইছে এতিয়া? ইয়াতে দিছে আপোনাৰ 10 ফুট 10 ফুট আঁতৰে এটা সূতা দিয়া, 10 ফুট 10 ফুট আঁতৰে সূতা, আৰু সূতাকেইটা আপোনাৰ চাইজটো এইটো 48-45, এইটো এনেকৈ বনাই। আৰু এইফালে এইখিনি বাঁহৰ কৰিছে ন, এইখিনি হয় এইখিনি বাঁহৰ ৰখিনি হেৰিটো ত্ৰিপালটো লাগি থাকিব, এই বস্তুটো এই বস্তুটোৰ কাৰণে ত্ৰিপালখন যাতে লগ খাই নাযায়, লগ খাই নাযায় সেইকাৰণে এইখন ন, এইখন তল এইডালে তলৰটো ধৰি থাকিব, তলৰ ত্ৰিপালখন এইবাৰডালে এই ওপৰখন ধৰি থাকিব, ওপৰখন ধৰি থাকিব, লাইনটো আহি গ'ল, ভালে হ'ল। এতিয়া আমি একদম গৈ পিনি চাওঁ কি আছে এইটো, আপোনাৰ মলটো পৰিবৰ কাৰণে ইয়াত
এখনৰ মলটো ইয়াত পৰিব, এখনটো ইয়াত পৰিব, মানে ইয়াত পৰি পিনি এফালে এফালে আহি যাব। ইয়াত চাগে বৰ্ড কিবা থাকিব, ইয়াত থাকিব, ইয়াত প্লেন শ্বীট দিয়া, প্লেন শ্বীট এখন দিয়া হ'ব। তো এফালৰ পৰা এফালে ৱেষ্ট ওলাই যাব, সিফালখনো ঠিক তেনেকুৱা ইয়াতে কেইখন আছে, কেইটা আছে এনেকুৱাকৈ আপোনালোকৰ শ্বীট কেইটা হ'ব এতিয়া? এই টোটেল হেৰি হ'ব, আঠাইছটা হ'ব ৰোলাৰ, আঠাইছটা ৰোলাৰ ন, আঠাইছটা ৰোলাৰ। এইখনো এখন ইয়াৰ পৰা ছেপাৰেট হৈছে ন? হয় হয়, চব বিছ ফুট বিছ ফুট আঁতৰে আঁতৰে, বিছ ফুট বিছ ফুট আঁতৰে আঁতৰে। ত্ৰিপালখনটোতো এনেকৈ চিধাকৈ আহে, কেনেকৈ জইনিংটো কেনেকৈ কৰিলে ইয়াতে? এইটো মেচিনত চিলাই দিয়া হৈছে। অঁ, এইটো মেচিনত চিলাই দিয়া, ভিতৰৰ পাকে দিছে ন? তেতিয়া এইটো যাতে ঘূৰি ঘূৰি আকৌ এইটো চাইডে ওপৰফালে নাহে। আৰু এটা এটা লাইনত, এইটো লাইনত ধৰি লওক এতিয়া এটা লাইনত কিমানকৈ দিব পৰা যাব? এইটো কিমান একচুৱেলি ইয়াৰ হেৰিটো কিমান, কিমানত কিমান দিব পাৰিব? আঠ ফুট আছে বহলটো, আঠ ফুটত কিমান দিব পাৰে? আঠ ফুট আৰু আপোনাৰ দীঘলটো এটা ষ্টেপত আপোনাৰ সাতশ এঘাৰ টকা সোমাব। হা, সাতশ এঘাৰ টকা সোমাব, আপুনি মাজৰ কিটা কথা কৈছে, এইটোতো ফুল দীঘল আছে, তো ইয়াত বেছিকৈ সোমাব। আৰু পানীৰ কাৰণে পুৰা ফিল্টাৰ ইয়াতে লগাই দিয়া হৈছে, পুৰা কমপ্লিট ফিল্টাৰ, ওপৰতো আছে ফিল্টাৰ, এইফালে ফিল্টাৰ, চামাৰ্চেবল লগাইছে। আৰু ইয়াৰ কাৰণে পানীটো ক'ত ব্যৱস্থা কৰিব? পানীটো ইয়াতে চাইডত আৰু এটা টেংকি হ'ব, সেইটো দৰৱ ইউজ হ'ব। অঁ, ইয়াতে দৰৱ চব যি দিব লাগে, ভিটামিন দিব লাগে, তাৰপৰা আহি ডাইৰেক্ট ইয়াতে লিংক হৈ এইফালৰ পৰা এইফালে সোমাই গুচি যাব ন? হয়, অঁ, মেইন মেইন মানে ইয়াতে কথাটো হ'ল ব্ৰইলাৰ ক্ষেত্ৰত পানীৰ ক্ষেত্ৰতে মেইন লাগে, চ' পানীটো মেইন যদি কৰি লয় খুব ভাল হ'ব। আৰু দহ হেজাৰ ব্ৰইলাৰ ভৰাবলৈ হ'লে এতিয়া ইয়াতটো কিমান পৰিলে কষ্টিং? আমাৰ 25 মান কষ্টিং পৰিছে, 25 লাখমান টকা কষ্টিং পৰিছে এইখন কমপ্লিট ছেটআপটোত, মানে তলৰ পৰা একদম কমপ্লিট ছেটআপটোত। আপোনালোকে চাওক কিমান দীঘল, এইফালৰ পৰা বুলি ক'লে একদম দীঘল, এই তালৈকে একদম বহুত দীঘল, এইটো পূৰা 200 ফুট আছে, আৰু এইফালে আছে 25 ফুট, তো 200 × 25 কিমান হ'ব? 5000 স্কোয়াৰ ফুট, কিন্তু কি হৈছে ওপৰত থকাৰ কাৰণে 2 টাইমছ হৈ গৈছে বস্তুটো, চ' 10000 বুলিয়ে ক'ব পাৰি, মাজৰখিনি বাদ দিলেও 10000 স্কোৱাৰ ফুট অভাৰঅল। তো তাতে আপোনাৰ 10000 ধুনীয়াকৈ ব্ৰইলাৰ সোমাই যাব। চাঙত যদি ব্ৰইলাৰ পোহে মানে 0.9 ধৰে ন স্কোৱাৰ ফুট হিচাপত, আৰু মাটি থলে, মাটি থলে 1.8 মানে ডাবল, ডেৰ ফুট। লাইটৰ অলমষ্ট ব্যৱস্থাটো হৈছে, এতিয়া ফেনৰ ব্যৱস্থাটো কি হ'ব ইয়াত? কুলাৰ ছিষ্টেম হ'ব ইয়াত, কুলাৰ ছিষ্টেম মানে মানে যিটো ঠাণ্ডা বতাহটো দি থাকে যে, ইফালে ইফালে ইয়াত এখন থাকিব, সিফালে এখন থাকিব, আৰু তেনেকে দিয়া হ'ব, মানে মাজত দুখন মানে হাৱাটো হাৱাটো যাতে পাছ হৈ থাকে। একচুৱেলি এইটো কৈছে মানে চাইডটো কভাৰ হ'ব লাগে, এইটো কভাৰ নকৰে নেকি? চাইড হ'ব, কভাৰ কৰা হ'ব ন? এতিয়া এতিয়া এইটো এনেকুৱাকৈ দিছে, কিন্তু চাইডটো ভৱিষ্যতে মানে ব্ৰইলাৰ পোৱালি ভৰোৱাৰ আগত এইটো কভাৰ কৰি দিয়া হ'ব, এতিয়া এনেকৈ এনেকুৱাকৈ দিয়া আছে ন? আপুনি এইখনত কিমান দিনত বনোৱালে? এখন এইখন কমপ্লিট হ'বলৈ আঢ়ৈমাহমান লাগিলে, আঢ়ৈমাহমান লাগিছে। আৰু কমপ্লিট ছেটআপ হ'লেতো বেছি টাইম লাগিছে চাগে তেওঁলোকৰ? নহয় নহয়, গোটেই কমপ্লিট, গোটেই কমপ্লিট ছেটআপত আঢ়ৈমাহমান লাগিছে। আৰু কেইদিনৰ কাম আছে ইয়াত? আৰু 3-4 দিনমানৰ কাম, 3-4 দিনমান কামত ব্ৰইলাৰ পোৱালি ভৰাব পৰা হৈ যাব। 17 তাৰিখলৈকে টাৰ্গেট, 17 তাৰিখে পোৱালি সোমাব। চাং পদ্ধতিত ব্ৰইলাৰ কৰিলে অলপ বেমাৰ আজাৰটো খুব বেছি হয় বুলি কয়, আপুনি কি কয়? ফাৰ্ম এই চাং পদ্ধতিত কৰিলে বেমাৰ আজাৰটো কমহে হয়, এই কিয়নো এই ৰোলাৰটো য'ত ব্যৱহাৰ হ'লে মানে ইয়াৰ পৰা যিটো মলটোৰ পৰা যিটো চেণ্ট ওলাই যায় সেই চেণ্টটো একেবাৰে নাথাকে, একেবাৰে নাথাকে। কিন্তু চাং পদ্ধতি এনেকুৱা হয় কিছুমানটো ডাইৰেক্ট তলতে পেলাই থৈ দিয়ে, সেইটোত বেমাৰ বেছি, সেইটো বেমাৰ বেছি হ'ব, কাৰণ তলত আপোনাৰ হেৰিটো থাকি গ'লে, মলটো থাকি গ'লে চেণ্ট এটা ওলাই, এমোনিয়া গেছ যিটো হয় যে, এমোনিয়া গেছটোৰ পৰা আচলতে বেমাৰটো বেছিকৈ হয়। এমোনিয়া গেছটো যদি মানে ফাৰ্মত নহয় তেতিয়াহ'লে বেমাৰটো কম হয়। আচল কথা হ'ল মানে চাং পদ্ধতিত বোলে কৈছে বেমাৰ আজাৰটো বেছি, বেমাৰ আজাৰটো বেছি কিয়? মই যিমান চাং পদ্ধতি ফাৰ্মবিলাক দেখিছোঁ তলত গু একদম দম হৈ থাকে, দম দম গু হৈ থাকে, একেবাৰে তেওঁলোকে চফা কৰে, মানে তো সেইটো হ'লেতো এমোনিয়া গেছটো ফৰ্ম হ'ব, বেমাৰ আজাৰ হ'বই। কিন্তু এনেকুৱা পদ্ধতিত যদি আপোনালোকে কৰি লয়, এনেকুৱা যদি ৰোলাৰ থাকে, ৰোলাৰে বস্তু যদি ওলাই যায়, তো ডেফিনেটলি এই প্ৰব্লেমটো নহয়। আৰু ইয়াতে ধুনীয়াকৈ তেওঁলোকে কোম্পানী ব্ৰইলাৰ ভৰাইছে, তো লগতে মানে গাহৰি পুহিব যিকেইজন দাদাই কৰিছে, কিন্তু কি হ'ল তেওঁলোক বোলে ভিডিঅ'ত নোলায়। চ' মই যিটো দাদা আগতে এটা ভিডিঅ' কৰিছিলোঁ, তো সেই ভিডিঅ'টো সকলোৱে চাইছিলে, তো আজি দেখালোঁ যে তেওঁলোকে কেনেকৈ কামবিলাক কৰিছে। আৰু যদি কোনোবাই বিচাৰে আপোনালোকে যোগাযোগ কৰি ল'ব, বহুত খালি ব্যস্ত মানুহ, কামো বহুত হৈছে, কিন্তু তেওঁ মানে যিমান পাৰি মানুহক সহায় কৰিবলৈ চেষ্টা কৰিব। ধন্যবাদ থাকিল আপোনালৈ, আৰু আপোনালোকলৈও ধন্যবাদ যে আপোনালোকে এটা ভাল ভিডিঅ' নিজৰ সময়খিনি দিলে, কিবা এটা বস্তু দেখাব পাৰিলোঁ, কেনেকৈ চাং ডাঙৰ ফাৰ্ম এখন বনাই আছে সেই বিষয়ে আপোনালোকক দেখালোঁ, ৰোলাৰ ছিষ্টেমৰ ফাৰ্ম যিখন। যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ থাকিল, থেংক ইউ, কমেণ্ট এটা কৰি যাবলৈ নাপাহৰিব, থেংক ইউ।